important headlines. Bhumi Jaliyati Jorito Adhibokta Moinul Hakor Bahon Jabdo Cyber Seller. 5 din purbe greftar kora adhibokta Janapra Jabdo kora hoise Innova Krista gari ghotona khorobor khonibore arokhe greftar korise ejon lat mandol. Mohanaguri bhara ghoro siplo obostha uthar juboti mritoni. Hengrabari Amrit Udyanor honmukhor house number 3 uthar Anuska Hoykia namor juboti goraki mritode hoitta ne atmohotta rohosyor aborton somogro ghotona. নবগঠিত কাজিৰঙা সংসদীয় সমষ্টিৰ প্ৰাৰ্থী হ'ব খোজে ভূপেন বৰা নিজে বিচৰা সমষ্টি পাব গৌৰৱ গগৈয়ে কংগ্ৰেছৰ অন্তৰকণ্ডলৰ বাতৰি নাচাত প্ৰদীপ বৰদলৈ উত্তৰকাশীৰ হুৰংগত আবদ্ধ 41 গৰাকী শ্ৰমিকৰ উদ্ধাৰ অভিযান পুনৰ আৰম্ভ ভাৰ্টিকেল ড্ৰিলিংৰ কাম আৰম্ভ হৈছে টানেলৰ ওপৰৰ পাহাৰত নষ্ট হোৱা অগৰ মেচিন কাটি উলিওৱা হলে আৰম্ভ হ'ব মেনুৱেল ড্ৰিলিংৰ কাম গোলপাৰা সামগ্ৰী ছয় আৰক্ষী বিষয়া গ্ৰিজাপ ক্লোজ জুৱাৰী পৰা ধন দাবী কৰি সকি হেৰুৱালে গোলপাৰা চাৰি আৰক্ষীয়ে সামগ্ৰীটো দুই আৰক্ষী বিষয়া হেৰুৱালে সকি শিৱসাগৰৰ নপাম গাঁৱত ডাম্পাৰ চালকে প্ৰহাৰ কৰিলে মহিলা আৰু কিশোৰী ডাম্পাৰে মাটি কঢ়িয়াই পথ ভঙা বাবে বাধা আৰোপ কৰিছিল মহিলা আৰু কিশোৰী গৰাকীয়ে ডাম্পাৰ চালকৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছে ভুক্তভোগী মহিলা গৰাকীয়ে জুৰহাটৰ ব্যৱসায়ী আক্ৰমণ কৰি 16 লাখ টকা লুট ডকাইতৰ ব্যৱসায়ী সামৰি ঘৰলৈ উভতাৰ পথতে মাৰৱাৰী পট্টিত ব্যৱসায়ী ওপৰত জপিয়াই পৰিল ডকাইতৰ দল জুৰহাট মেডিকেল কলেজত চিকিৎসাধীন গুৰুতৰভাৱে আহত ব্যৱসায়ীজন চীনত নিমোনিয়াৰ ব্যাপক প্ৰভাৱ কোভিডৰ অভিজ্ঞতালৈ আগতীয়াকৈ সতৰ্ক হৈছে কেন্দ্ৰীয় চৰকাৰ ৰাজ্য চৰকাৰলৈ পত্ৰ প্ৰেৰণ কৰিছে কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে গৃহযুদ্ধ বিধ্বস্ত মিয়ানমাৰক লৈ তৎপৰ ভাৰত চৰকাৰ ভাৰত মিয়ানমাৰ আন্তঃৰাষ্ট্ৰীয় সীমান্ত নিয়োগ কৰিছে অতিৰিক্ত সেনা ষষ্ঠম চুবুৰীয়া দেশ চীনো বিপদত ভাৰতীয় মূলৰ উগ্ৰপন্থী সংগঠন আজিৰ পৰা আৰম্ভ হ'ল শ্ৰীকৃষ্ণ ৰাসলীলা নলবাৰী হৰি মন্দিৰত ৰাসোৎসৱৰ 13 দিনীয়া কাৰ্যসূচী সত্ৰনগৰী মাজুলী বৰপেটাৰ লগতে ৰাজ্য প্ৰান্তে প্ৰান্তে ৰাসোৎসৱৰ উৎসৱ থপৰিৱেশ